Hello everyone, welcome to Advait IAS Academy. আমি 2nd এপ্ৰিলৰ important current affairs topic এতিয়া ডিসকাস কৰিব লৈছো গতিকে let's start the class. প্ৰথম আমাৰ আজিৰ যোনটো টপিক হেতু হৈছে regarding GI tag, geographical indication tag বুলি আমি যোনটো কওঁ নিউজত কিয় আছে কাৰণ আমাৰ recently আমাৰ গভৰ্নমেন্টে mainly কুম্বাকোনম battle leaf of Thanjavur আৰু Thovalai flower garland of Kanyakumari কি কৰিছে এই দুটা আইটেমক জিআই ট্যাগ গ্ৰান্ট কৰিছে ওকে ভেৰি ইম্পৰ্টেন্ট থাঞ্জাভুৰৰ ব্যাটেল লিফ এটা ওকে যোনটো কুম্বাকোনম ব্যাটেল লিফ আমাৰ যোনটো তামুল পান যোনটো আমি কওঁ সেই তেওঁলোকৰ যোনটো তাৰে স্পেসিফিক জিওগ্ৰাফিক্যাল আইডেন্টিটি থকা তেওঁলোকৰ সেই তামুল পানটো আৰু লগতে এটা ফ্লাৱাৰ গাৰ্লেণ্ড ফুলৰ মালা এটা থোভালাই ফ্লাৱাৰ গাৰ্ডেন অফ কন্যাকুমাৰী তেওঁলোকক কি কৰিছিলে জিআই ট্যাগ ইন্ডিকেশন গ্ৰান্ট কৰিছে ওকে আৰু ইট ইজ this recognition brings the total number of GI products from Tamil Nadu to 62 এতিয়া এই দুটা প্ৰডাক্ট কোৰ হয় তামিল নাডু সো মেবি আমাৰ কারেন্ট অ্যাফেয়ার্স অফ টপিক রিলেটেড আমাৰ APSC প্ৰিলিমছত স্টেটমেন্ট বেস টপিক খুদিব পাৰে যে ৰিসেন্ট সাপোজ দি দিব পাৰে যে এইগিটা প্ৰডাক্টক দিয়া গৈছে ৰাইট বা অসমৰ কথা আহিব পাৰে সো ৰিসেন্ট যদি আমি চাও তামিলনাডুৰ দুটা প্ৰডাক্টক দিছে আৰু হেতু ৰিলেটেড যেতিয়া দিয়া গল এতিয়া তামিলনাডুৰ টোটাল GI ট্যাগ কিমান হৈ গল 62 okay very significant amount of numbers right so egita amar recent GI tag grant kora product okay core hoy Tamil Nadu ঠিক আছে এতিয়া কি হয় GI tag খুব ইম্পৰ্টেন্ট আমাৰ নিউজত থাকে রাইট আৰু আমি জনাটো খুব নেসেসারি জিওগ্ৰাফিক্যাল ইন্ডিকেশন নামটোতে আছে জিওগ্ৰাফিক্যাল okay GI okay so it is a designation by it is a sign used on products with a specific geographical origin মানে এটা পার্টিকুলার জায়গাৰ যত এটা particular জেগা লগত ৰিলেটেড ওকে জিওগ্ৰাফিক্যালি সিগনিফিকেন্ট এটা যেনেকে তামিলনাডুৰ এই থাঞ্জাভুৰ আৰু এই জেগাটোতে হে তামুল পান বা হে ফ্লাৱাৰ যোনটো আমি ৰিসেন্ট চালো হেতু তাত পোৱা যায় সো হেতু এটা সিগনিফিকেন্ট হয় মানে এটা পার্টিকুলার জিওগ্ৰাফিক্যাল ৰিজনত হি অৰিজিনেট হৈছে ৰাইট তো তাৰ আইডেন্টিটি হেতু হেকানে নামতে জিওগ্ৰাফি আছে ওকে জিওগ্ৰাফিক্যাল ইন্ডিকেশন ঠিক আছে আৰু মেইনলি ইট পজেছেস কোৱালিটিজ অৰ ৰেপুটেশন ডিউ টু দ্যাট ৰিজন যেহেতু এটা পার্টিকুলার জেগা লগত ৰিলেটেড এটা জেগাৰ হেতু সিগনিফিকেন্স হয় হেকাৰণে হেতু বহুত সিগনিফিকেন্ট হয় ৰাইট কোড কি আমাৰ কেনেকুৱা ধৰণৰ প্ৰডাক্টক আমি জিওগ্ৰাফিক্যাল ট্যাগ জিআই ট্যাগ দিয়া যায় গভৰ্নমেন্টে এই জিআই ট্যাগ স্ট্যাটাসটো কোনকিটা প্ৰডাক্টক দিয়ে যেনেকে এগ্ৰিকালচাৰাল প্ৰডাক্ট হ'ব পাৰে নেচাৰাল যিকোনো প্ৰডাক্ট হ'ব পাৰে ৰাইট ম্যানুফ্যাকচাৰ্ড গুডস হ'ব পাৰে হ্যান্ডিক্ৰাফট হ'ব পাৰে আৰু ফুড প্ৰডাক্টটো হ'ব পাৰে ৰাইট সো আমি যেহেতু জানোৱে আমাৰ ৰিসেন্ট আমাৰ অসমৰ যদি আমি কথা চাওঁ আমাৰ বড়োৰ কমিউনিটিৰ কেবাটা আইটেমক জিআই ট্যাগ দিছিলে ৰাইট আমি খিনি পঢ়িব গৈ আছো সো গতিকে এগ্ৰিকালচাৰলো হ'ব পাৰে ৰাইট এতিয়া যিকোনো হ্যান্ডিক্ৰাফটটো হ'ব পাৰে ওকে যেনেকে আমাৰ আসাম হ্যান্ডলুম ওকে অৰ্থডক্স যোনটো আমাৰ সেই হ্যান্ডলুমৰ যোনটো অৰ্থডক্স যোনটো সাইন হেতুকো আমাৰ জিআই ট্যাগ দিয়া আছে সো হেখিনি তাৰ প্ৰসপেক্টটো আলটিমেটলি কোনটো ক্যাটাগৰীত বা কোনটো প্ৰডাক্টক জিআই ট্যাগ দিব পাৰে হেখিনি আমি অলৰেডি গম পাইছো ৰাইট GI tag যেটা দিয়া যায় তার সিগনিফিকেন্স কি ইট উইল প্রভাইড লিগ্যাল প্রটেকশন প্রিভেন্টিং আনঅথরাইজড ইউজ অফ দ্য প্রোডাক্ট নেম এতিয়া যিকোনো এটা প্রোডাক্ট যাতে হি সিকিউৰড থাকে ওকে কোনোবা আন মানুহে বা আন ট্ৰেডাৰ্সে যাতে তাক তাৰ নামত পাৰ্টিকুলাৰ প্ৰডাক্টৰ নামত যাতে ডুপ্লিকেসি নকৰে হেকাৰণে GI tag দিয়া যায় ফৰ অথেন্টিসিটি ফৰ লিগ্যাল বেকিং ৰাইট যদি কোনোবাই GI tag গ্ৰান্টেড প্ৰডাক্ট এটাক ডুপ্লিকেসি কৰি পেলাই হে নামটো ইউজ কৰি যদি তাতে কোনোবা ধৰণৰ ডিসক্ৰিপেন্সি আনিছে তেনেহলে তাক কি কৰিব লিগ্যাল অ্যাকশন তাত লোৱা যায় ৰাইট সো দ্যাটস হোৱাই ইট ইজ ভেৰি সিগনিফিকেন্ট ওকে কারেন্ট যদি আমি স্ট্যাটাস যাও বা যদি আমি ফার্স্ট GI ট্যাগ এটা মেবি কোশ্চেন আহিব পাৰে যে ফার্স্ট GI ট্যাগ পোৱা প্ৰডাক্টটো কি হয় ইণ্ডিয়াৰ এটো হৈছে আমাৰ দাৰ্জিলিং টি ৰাইট আৰু এজ অফ নাও আমি যদি প্ৰেজেন্ট ডাটা চাও হেতু হিচাপত টোটাল GI ট্যাগ ইণ্ডিয়াত কিমান আছে 658 আৰু যদি আমি অসমৰ কথা চাও এজ অফ নাও টুডে 2nd এপ্ৰিল হিচাপৰ যদি ডেটত চাও ৰেজিষ্টাৰ্ড GI ট্যাগ আমাৰ টোটাল অসমৰ 31 টা আছে আৰু অল ওভাৰ ইণ্ডিয়া কিমান 658 এখিনি নিউজ আপডেটেডো হৈ থাকিব পাৰে সো মেবি এক্সামৰ আগলৈকে আমাৰ বেলেগ GI ট্যাগ এডো হৈ যাব পাৰে উই ডোন্ট নো সো হে এবোৰ কারেন্ট অ্যাফেয়ার্স আমি নিজেও অলপ আপডেটেড থাকাটো খুব নেসেসারি ৰাইট লিডিং স্টেটস আমাৰ উত্তৰ প্ৰদেশত সবতকে বেছি GI ট্যাগ আছে সো মেবি আহিব পাৰে হুইচ state has the highest number of GI tag available product হেতু হৈছে উত্তৰ প্ৰদেশ আৰু সেকেন্ডত আছে তামিলনাডু ৰাইট ওকে আপোনালোকে কমেন্ট সেকশনত জনাওক যে উত্তৰ প্ৰদেশত টোটাল কেটা প্ৰডাক্টক GI tag দিয়া হৈছে ৰাইট ওকে নেক্সট হৈছে
ওকে তো 2024 হিচাপত যদি চাওঁ বা আপডেটেড যদি নিউজ চাওঁ উত্তৰ প্ৰদেশৰ কেইবাটাও প্ৰডাক্টক দিয়া গৈছিলে যেনেকে পিলখোৱা হেণ্ড ব্লক প্ৰিণ্ট বনাৰস মেটেল ক্ৰাফ্ট বেৰেলি কেইন ক্ৰাফ্ট এটচেট্ৰা ওকে আন্দামান এণ্ড নিকোবাৰী কেনো ভাৰ্জিন কোকোনাট অইল এইখিনিক দিয়া গৈছিলে দেন আন্দামান কাৰেণ্ট মছলি ৰাইচ ওকে গুজৰাটৰ কচ্ছ অজৰক দিয়া গৈছিলে মই অসমৰ কথা যিহেতু ক'লো অসমত আমি যদি চাওঁ 8টা প্ৰডাক্ট বোৰৰ কি দিছিলে GI টেগ দিছিলে ৰাইট সো কোনকেইটা প্ৰডাক্ট সেইকেইটা আমি জানাটো নেসেসারি ৰাইট আৰণাই নফাম অনলা ওকে গোখা জংগ্ৰাম এই গোটেইকেইটা প্ৰডাক্টক বড়ো নাৰ্জি ওকে মেবি প্ৰনাউন্সিয়েশনটো অলপ ভুল হ'ব পাৰে আপোনালোকে যদি কোনোবা বড়ো আছে নিশ্চয় গম পাব এই প্ৰডাক্টকেইটা খুব সিগনিফিকেন্ট হয় তাৰ পৰা এওঁলোকৰ কি হৈছে লিগেল বেকিং আহিব এতিয়া ৰাইট ওকে challenges okay so এতিয়া আমাৰ GI tag related কিছুমান challengesও থাকে যেনেকে low registration rate so আমি যদি বাকি কান্ট্ৰিৰ লগত কম্পেয়াৰ কৰোঁ হেতু হিচাপত ইণ্ডিয়াৰ ৰেজিষ্ট্ৰেচনবোৰ বহুত কম ওকে আৰু লগতে আমাৰ ৰিজনাল ডিসপেৰিটিও আছে যেনেকে হাই ৰেজিষ্ট্ৰেচন ইন কৰ্ণাটকা লো ইন ঝাৰখণ্ড এণ্ড ত্ৰিপুৰা নিচিনা ষ্টেটত কম আছে প্ৰডাক্ট কিন্তু whereas states like উত্তৰ প্ৰদেশ তামিলনাডু তাতে বহুত বেছি আছে ৰাইট সো ডিসপেৰিটিজ আছে ওকে দেন GI ভায়োলেশনসও হয় ওকে Banarsi silk imitations in Surat. So GI tagৰ কিছুমান ভায়োলেশনো কৰা যায় ৰাইট সো হেতু এটা বহুত মেজৰ ইস্যু এৱেৰনেছ নাই ওকে মানুহবিলাকৰ ওচৰত GI টেগ গ্ৰান্ট কৰা যিটো সিগনিফিকেন্স সেইখিনি ওপৰত মানুহৰ ওচৰত এৱেৰনেছটোৱে নাই ৰাইট জিওগ্ৰাফিকেল প্ৰবলেমো হয় ফৰ এক্সাম্পল মাল্টিপল ষ্টেটছ claiming the same GI example basmati rice the basmati riceৰ কাৰণে GI tag কেবাখনো ষ্টেটে ক্লেইম কৰি আছে সো তাতো বহুত প্ৰবলেম আহি যায় ওকে post registration issue taba lack of clarity on producer definitions and authorized user status etia designation dia pichotu ketiba authorization or issue thake so these are the challenges to ekhini content apnaloke mains ot jodi ahe then we can use je GI tag grant kor significance ki tar logot related ki challenges and what can be the way forward so that will be for your mains perspective right okay then etia কি কৰিব পাৰি ওকে আবা আমাৰ গভৰ্নমেন্টে কি স্ট্যাটাস লৈছে GI tagৰ GI tagৰ স্ট্যাটাসটো ইনক্ৰিজ কৰিব কাৰণে বা তাৰ সিগনিফিকেন্টটো বহাবৰ কাৰণে সিগনিফিকেন্সটো GI লোগো আৰু ট্যাগলাইন যেনেকে ইনভ্যালুয়েবল ট্ৰেজাৰ্স অফ ইনক্ৰেডিবল ইণ্ডিয়া এইটো ট্যাগলাইন হয় সো ট্যাগলাইনটো আমি মনত ৰখাটো খুব নেসেসারি ৰাইট এতিয়া GI এক্সপোৰ্ট প্ৰমোট কৰি আছে যেনেকে আমাৰ যোনটো এপেডা ওকে কি যোনটো এক্সপোৰ্টবোৰ আমাৰ সাপোৰ্ট কৰে হেতু কি হৈছে যেনেকে আমাৰ নাগালেণ্ডৰ যোনটো নাগা মিৰ্চা হেতু ইউকেত পঠোৱা গৈছে অসমৰ নেমু ওকে হেতু ইটালীত পঠোৱা গৈছে ওকে এটা আমাৰ কাজি নেমু যোনটো আমাৰ ষ্ট্ৰেট ফ্ৰুট অফ আসাম বুলি ডিক্লেয়াৰ কৰিছিলে তাকো আমাৰ GI স্ট্যাটাস GI ট্যাগ দিয়া গৈছে ৰাইট সো হেতু আমাৰ এক্সপোৰ্টৰ কাৰণে প্ৰমোট হয় সেইকাৰণে আমি লোকেল মাৰ্কেটত এনিও সিজনৰ কাৰণে কাজি নেমু এভেইলেবল থাকিলেও ৰখ নাপাওঁ কিন্তু যোনবোৰ অলপমান ড্ৰবেকস আছে যেনেকে ভাল কোৱালিটিবোৰ আলটিমেটলি এক্সপোৰ্ট হৈ গৈছে যায় বাহিৰৰ কান্ট্ৰি মানুহে ফ্ৰেছ অৰ্গেনিক বস্তু এনজয় কৰি আছে whereas আমি লোকেলিয়ে আমি বস্তুখিনি পোৱা নাই তো সেইখিনি অলপমান ক'বাত ডিসক্ৰিপেন্সি নথকা নহয় আছে ৰাইট দেন আমাৰ ওৱান ডিস্ট্ৰিক্ট ওৱান প্ৰডাক্ট যোনটো স্কিম ইটোৱে কি কৰে ইট প্ৰমোটস কি প্ৰডাক্টস পাৰ ডিস্ট্ৰিক্ট প্ৰত্যেকখন ডিস্ট্ৰিক্টৰে ওৱান এটা প্ৰডাক্ট গভৰ্নমেন্টে সিগনিফাই কৰি দিয়ে ওকে সো ওৱান ডিস্ট্ৰিক্ট যোনটো ওৱান প্ৰডাক্ট স্কিম হেতু আমি জানাটো নেসেসারি আপোনালোক যোনকেইখন ডিস্ট্ৰিক্টৰ হয় নিজৰ ডিস্ট্ৰিক্টৰ যোনটো এই ওৱান ডিস্ট্ৰিক্ট ওৱান প্ৰডাক্টৰ আন্ডাৰত আপোনালোকৰ ডিস্ট্ৰিক্টখনত কোনটো প্ৰডাক্ট আহে কমেন্ট সেকশনত জনাওক যদি নাজানে সাৰ্চ কৰক ওৱান ডিস্ট্ৰিক্ট ওৱান প্ৰডাক্ট ওকে হে হিচাপত আপোনালোকৰ ডিস্ট্ৰিক্ট প্ৰত্যেকৰ নিজৰ ডিস্ট্ৰিক্টৰ কোনটো প্ৰডাক্ট আপোনালোকৰ এই স্কিমটো আন্ডাৰত আহে বিকজ প্ৰত্যেকখন ডিস্ট্ৰিক্টৰে এটা প্ৰডাক্ট কনসিডাৰ কৰা হৈছে কাইন্ডলি লেট আস নো ইন দা কমেন্ট সেকশন ওকে দেন আমাৰ ONDC যোনটো ওপেন নেটৱৰ্ক ফৰ ডিজিটেল কমাৰ্চ এই কনসেপ্টে কি কৰে ইট কানেক্টস GI প্ৰডাক্ট উইথ গ্লোবাল বায়াৰ্স মানে ডিজিটেল নেটৱৰ্কিংৰ থ্ৰু আমাৰ গভৰ্নমেন্টে কি কৰিছে ইনিশিয়েটিভস লৈছে ৰাইট ওকে দেন আমি কি কৰিব পাৰো এজ এ সলিউশন উই ক্যান ইনক্ৰিজ অ্যাৱেৰনেছ মানে আমি যোনবোৰ GI সাৰ্টিফাইড গুডস আছে হেবোৰ গভৰ্নমেন্ট পলিচিত তাক কি কৰিব পাৰে ইট ক্যান সেইখিনি হাইলাইট কৰিব পাৰে ৰাইট যিখিনি প্ৰবলেম চলি আছে অথৰাইজেশন ৰেজিষ্ট্ৰেচন অলপ সেইখিনি গভৰ্নমেন্টে ঠিক কৰিব পাৰে ৰাইট দেন সাপোৰ্ট ফৰ স্মল প্ৰডিউচাৰ্স provide export subsidies for global competitiveness যোনবোৰ আমাৰ স্মল প্ৰডিউচাৰ্স আছে তেওঁলোকে যাতে গ্লোবাল লেভেলত কম্পিট কৰিব পাৰে সেইকাৰণে এক্সপোৰ্টছত সাবসিডি প্ৰভাইড কৰিও এটো এটা ওয়ে হ'ব পাৰে ৰাইট ষ্টেটৰ যোনবোৰ ডিসপিউট আছে সেইখিনি ইন কোলাবৰেচন সকলোৱে মিলি যাতে ডিসপিউটবোৰ সলভ কৰিব পাৰে ৰাইট
যেনেকে এতিয়া কোলহাপুৰী যোনটো চাপ্পল ইট ইজ ৰেকগনাইজড বাই বোথ কৰ্ণাটকা এণ্ড মহাৰাষ্ট্ৰ কৰ্ণাটকা আৰু মহাৰাষ্ট্ৰ দুইখন ষ্টেটে কোলহাপুৰী চাপ্পলটো ৰেকগনাইজ কৰে এজ এ GI টাইপ product right then adapt GI products like Kanyakumari matti banana to climate change মানে climate change impact কমাবৰ কাৰণে আমি কিছুমান প্ৰডাক্ট যোনবোৰ GI টাইপ সেইখিনি আমি এডাপ্ট কৰিব পাৰো right so ultimately it should be about গভৰ্ণমেণ্টেও কৰিব লাগে আৰু আমি as a citizen আমিও নিজে aware হ'ব লাগে আৰু আমিও তাতে কন্ট্ৰিবিউট কৰিব লাগে ওকে সো এখিনি আসলে আমাৰ GI ট্যাগ ৰিলেটেড যেটো আজি নিউজ আৰু তাৰে সিগনিফিকেন্স এটো হৈছে আমাৰ কোৱেশ্চন প্ৰিলিমছৰ স্টেটমেন্ট বেস আপোনালোকে কাইন্ডলি কোৱেশ্চনটো পঢ়ক আৰু ইয়াৰ আনসাৰটো কমেন্ট সেকশনত জনাব ৰাইট ওকে নেক্সট টপিক UNESCO report on nutrition for growth okay so যোনটো আমাৰ UNESCO okay United Nations যোনটো অৰ্গানাইজেচন okay সেই অৰ্গানাইজেচনটো এখন ৰিপৰ্ট ৰিলিজ কৰিছে অন নিউট্ৰিচন গ্ৰোথৰ কাৰণে যেটো নিউট্ৰিচন হেতু ওপৰত এটা ৰিপৰ্ট ৰিলিজ কৰিছে সো কি প্ৰভাইড কৰে the report provides interconnectedness between education and nutrition মানে education আৰু nutritionৰ মাজৰ যোনটো লিংক কেনেকে দুইটা ইন্টাৰকানেক্টেড হে কনসেপ্টটো ৰিপৰ্টখনে এনালাইসিস কৰিছে it was published to coincide with the nutrition for growth summit hosted by France okay ফ্ৰান্সত কি হৈ আছে নিউট্ৰিচন ফৰ গ্ৰোথ সামিট এখন ইন্টাৰনেশনাল সামিট হৈছে কোট হৈছে ফ্ৰান্সত আৰু তাতে এই ৰিপৰ্টটো ইউনেস্কো একচুয়ালি এটো হাইলাইট কৰিছে okay so this is very significant আহিব পাৰে যে কোট হৈ আছে সামিটখন okay so গ্লোবাল যদি কনটেক্সট চাও আমি ৰিপৰ্টত কি কৈছে যে 47% of primary school pupils globally benefit from school meals okay as of 2024 মানে স্কুলত যোনবোৰ মিল প্ৰভাইড কৰে আমি লাষ্ট ক্লাছত ডিসকাস কৰিছিলো আই থিংক লাষ্ট ক্লাছ অৰ মেবি বেক টু বেক ক্লাছত PM পোষণ স্কিম ৰাইট যোনটো আমাৰ আগৰ মিড ডে মিল স্কিম আছিল okay হে মিড ডে মিল স্কিমটো PM পোষণ হৈ গল okay সো আলটিমেটলি স্কুলত বা গভৰ্নমেন্ট যোনবোৰ আমাৰ মিলস হে মিলটোৱে কি কৰে benefit provide কৰে so global context যদি চাও all over the world 47% কি কৰে benefit পায় government মানে নিজৰ স্কুলৰ যোনবোৰ মিল তাৰ পৰা right so this data is very crucial okay nutrition quality often inadequate affecting health and academic performance আৰু লগতে চাইল্ডৰ যোনটো nutritional quality হেতু কৈছে যে global levelত quality টো বহুত inadequate মানে not sufficient আৰু হেতুৱে health আৰু academic performance ত affect কৰে বেয়াকে education so ultimately মানুহৰ health ভাল নহলে child এটাৰ যদি health ভাল নহয় মেইন যদি নিউট্ৰিয়েন্টস খিনি নাপায় ভিটামিনস খিনি যদি নাথাকে তেনেহলে obviously পঢ়াত কনসেন্ট্ৰেট কৰিব নোৱাৰিব মেমৰিটো শাৰ্প নহব আলটিমেটলি হেলথত এফেক্ট কৰে আৰু হেলথত এফেক্ট হোৱাৰ লগে লগে কি হৈ যায় আমাৰ এডুকেশনতো এফেক্ট হয় ৰাইট so this is interlinked okay লগতে nutritious meals boost school enrollment and attendance rates যদি ভাল nutritional meal provide কৰা যায় then definitely আমাৰ কি হ'ব সৰু ল'ৰা ছোৱালীবোৰ স্কুল যাব বিচাৰিব এটা টেস্টি মিল পাব কাৰণে লগতে নিউট্ৰিচন হলে কি হ'ব আমাৰ স্কুলত নিউট্ৰিচন বেছিকে নিউট্ৰিশনস ফুড থাকিলে কি হ'ব এটেন্ডেন্স ৰেটটো বাঢ়িব ওকে আৰু বাঢ়ে হেতু এই ৰিপৰ্টখন একচুয়ালি হাইলাইট কৰিছে ওকে আৰু কি পাইছে 27% of school meals lacked nutritionist involvement in design so as of 2022 যোনবোৰ মিল স্কুলে প্ৰভাইড কৰে স্কুলে যিবোৰ খানা প্ৰভাইড কৰে তাত তেওঁলোকৰ মিলৰ যোনটো ষ্ট্ৰাকচাৰ তাতে it doesn't have any nutritionist involvement মানে কোনো ধৰণৰ নিউট্ৰিশনিষ্টৰ গাইডেন্স নুলুৱাকে বনোৱা হৈছে মানে আলটিমেটলি এজন এক্সপাৰ্ট ওকে সাবজেক্ট লেভেল এজন এক্সপাৰ্ট এজন নিউট্ৰিশনিষ্টে গম পাব যে পাৰ্টিকুলাৰ এজ লেভেলত কোনটো নিউট্ৰিয়েন্ট কিমান এমাউন্টত দিলে বডি গ্ৰোথটো বা হেলথটো ব্ৰেইনটো ডেভেলপ হ'ব যদি হেনেকুৱা প্ৰপাৰ অথৰাইজ যদি গাইডেন্স নুলুৱাকে যদি আমাৰ খানা প্ৰভাইড কৰি আছে দেন আলটিমেটলি এটো কোনো ধৰণৰ আমাৰ লাভ হোৱা নাই ৰাইট only 93 out of 187 countries have school food legislation okay 187 or ভিতৰত 93 খন দেশৰ ঠেক কি আছে স্কুলৰ ফুড legislation আছে মানে স্কুলত খানা দিয়াৰ যেটো ল okay কেনেকুৱা ধৰণৰ হ'ব লাগিব কি significance and all সেইখিনি আছে 65% of these countries have standards for cafeteria and vending machine foods আৰু তাৰে 65% হে কি আছে ক্যাফেটেৰিয়া আছে বা ভেন্ডিং মেশিন ফুডস আছে ভেন্ডিং মেশিন মানে যে আমি মেশিনত যোনবোৰ অলৰেডি ফুড থাকে আমি ইদাৰ কাৰ্ড বা ইদাৰ এনি পইণ্ট ভৰালে যোনটো অটোমেটিক ডেলিভাৰ হয় সো হেনেকুৱা ধৰণৰ কনসেপ্ট অকল 65% কান্ট্ৰিজত হে আছে বুলি কৈছে ৰিপৰ্টখন ৰাইট health implication childhood obesity rates have more than doubled since 1990 so কৈছে যে 1990 পৰা
চাইল্ডহুড অবেচিটি ওকে অবেচিটি মানে নেচেচাৰীতকৈ বেছি যিটো ফেট হোৱা বডিত ওকে মোৰ যিটো আমাৰ এমাউণ্ট অফ ফেট লাগে বডিত তাতকৈ বেছি যদি হৈছে বেছি ফুলি গৈছে বেছি শকত হৈছে দ্যাটছ কল অবেচিটি মানে আল্টিমেটলি চাইল্ডহুড যোনটো অবেচিটি সেইটো বাঢ়িছে বুলি কৈছে ওকে ফুড ইনচিকিউৰিটি ৰিমেইনছ আ মেজৰ কনচাৰ্ণ চ' ফুড ইনচিকিউৰিটি এটা গ্ল'বেল কনচাৰ্ণ হয় ওকে মানে সাফিচিয়েণ্ট এমাউণ্ট অফ ফুড নাথাকাটো ৰাইট নিড ফৰ ফ্ৰেছ লোকেলি চ'ৰ্চড ফুডছ টু প্ৰমোট হেল্ডি ইটিং হেবিট চ' এতিয়া PM পোৰ্চনতো আমি লাষ্ট ডিছকাছ কৰিছোঁ আপোনালোকে যদি আগৰ ভিডিঅ'কেইটা চোৱা নাই কাইণ্ডলি চাব যে কিয় দৰকাৰী হেল্ডি ফুডছ এভৰিথিং ভোকেল ফৰ লোকেল প্লাছ নিউট্ৰিশ্যন গাৰ্ডেনৰ কথা যোনটো আছে PM পোৰ্চনত সেইখিনি কথাও somehow it is related to here right okay then complementary between nutrition and education okay so কেনেকে nutrition and education and learning affect কৰে তো তাৰ ৰিলেটেড কি পাইছে ৰিপৰ্টখনে যে যোনটো আমাৰ ICDS স্কিম আছে ইন্টিগ্ৰেটেড চাইল্ড ডেভেলপমেন্ট স্কিম আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টৰ কথা কৈছো it has led to a 9% increase in secondary school completion and 11% in university completion so যোনটো ইন্টিগ্ৰেটেড চাইল্ড ডেভেলপমেন্ট স্কিম হেতু কাৰণে আমাৰ বহুতখিনি ইমপ্ৰুভমেন্ট আহিছে ৰাইট so কি হয় ICDS সেইখিনি আপোনালোকে চাব এক্সামৰ পাৰ্সপেক্টিভৰ পৰা খুব ইম্পৰ্টেন্ট ৰাইট স্কুল মিলছ ইম্পেক্ট এনৰোলমেন্ট এটেন্ডেন্স এণ্ড লাৰ্ণিং স্কুলৰ মিলটো যদি আমাৰ নিউট্ৰিশনিয়াছ হয় ওকে ভাল হয় দেন আফটাৰ অল কি হয় চাইল্ড আৰু যাব স্কুলৰ কাৰণে এটেন্ডেন্স বাঢ়িব লাৰ্ণিঙত ইম্পেক্ট কৰিব ওকে ফৰ এক্সাম্পল মহাৰাষ্ট্ৰত যোনটো বায়' ফৰ্টিফাইড পাৰ্ল মিলেট ওকে it has improved attention and memory among adolescents so this can be given as an examples quote Maharashtra bio fortified pearl millet okay যোনটো fortified মানে যেনেকৈ আমাৰ fortified rice থাকে fortified rice মানে কি যোনবোৰ আমাৰ চাউল থাকে তাত এক্সট্ৰা নিউট্ৰিশ্যন ওকে এক্সট্ৰা নিউট্ৰিশ্যন দিয়া যায় ৰাইছৰ কথা এইটো মিলেটছৰ কথা কৈছে চ' মিলেটছটো এনেকৈ বায়'লজিকেলি কি কৰে যোনটো নেচেচাৰী নিউট্ৰিয়েণ্ট মিচিং হৈ আছে সেইটো প্ৰভাইড কৰা যায় যেনেকৈ ৰাইচত ফলিক এচিড এণ্ড অল ইনক্লুড কৰা যায় আই হোপ আপোনালোকে শুনিছে এইখিনি কথা চ' বায়' ফৰ্টিফাইড পাৰ্ল মিলেটছে তেওঁলোকৰ তাতে মেমৰিটো এডলেচেন্সৰ ইনক্ৰিজ কৰিছে ৰাইট দেন PM পোৰ্চনৰ কথা মই অলৰেডি ক'লোৱে ৰাইট ইট হেজ পজিটিভলি ইনফ্লুৱেঞ্চ আৰু লগতে এডুকেটেড মাদাৰ্ছ মেক বেটাৰ হেল্থ এণ্ড নিউট্ৰিশ্যন চইচেছ ওকে যদি মেইনলি পেৰেণ্টছ মাদাৰ যদি মোৰ এডুকেটেড হয় দেন নিউট্ৰিশ্যন ৰিলেটেড যিখিনি নেচেচিটি তেওঁলোকে নিজৰ চাইল্ডৰ কাৰণে ল'ব পাৰে চ' আল্টিমেটলি এডুকেটেড প্লাছ এৱেৰ হ'ব লাগিব ওকে দেন successful যদি গ্লোবাল ইনিচিয়েটিভছ আমি চাওঁ দিছ কেন বি টেকেন এজ এক্সাম্পল ব্ৰাজিলৰ নেশ্যনেল স্কুল ফিডিং প্ৰগ্ৰেম আছে ৰাইট চাইনাৰ ডেইৰী এণ্ড ভেজিটেবলছ ইম্প্ৰুভ কৰে তেওঁলোকৰ ৰুৰেল স্কুলবিলাকত নিউট্ৰিয়েণ্টছ ষ্টুডেণ্টৰ নিউট্ৰিয়েণ্টছ বঢ়াবৰ কাৰণে দেন নাইজেৰিয়াৰ হোম গ্ৰোন স্কুল ফিডিং প্ৰগ্ৰেম আছে ৰাইট আৰু ইণ্ডিয়া অলৰেডি আমি ডিছকাছ কৰিলোঁ মহাৰাষ্ট্ৰ এক্সাম্পল যোনটো ফৰ্টিফাইড অৰ্গেনিক পাৰ্ল মিলেট তেওঁলোকে ইন্ট্ৰডিউচ কৰিছে ৰাইট চ' দিছ ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট ৰাইট এতিয়া যদি আমি ৰিকমেণ্ডেশ্যন চাওঁ কি কৈছে গভৰ্ণমেণ্টে কি প্ৰায়ৰিটাইজ কৰিব লাগে ফ্ৰেছ প্ৰডিউচ যেনেকৈ ৰিডিউচ চুগাৰী আল্ট্ৰা প্ৰচেছড ফুড চ' অবভিয়াছলি সকলোৱে জানে যে চুগাৰ ইজ নট গুড ফৰ হেল্থ এক্সেচিভ এমাউণ্ট চ' চুগাৰ কণ্টেণ্টটো যাতে ৰিডিউচ কৰে প্ৰচেছ ফুড যাতে আমি বেছি ইউজ নকৰি ফ্ৰেছ ফুডত বেছি ইম্পৰ্টেঞ্চ দিওঁ ৰাইট ফুড এডুকেশ্যনটো স্কুল কাৰিকুলামত ইনক্লুড কৰিলে ইট উইল বি মোৰ কম্প্ৰিহেনচিভ ৰাইট আৰু লগতে UNESCO to develop tools and training programs for effective nutrition integration okay so governmentor হেখিনি ইনিচিয়েটিভ থাকিব লাগিব যে পলিচিত ৰেগুলেশনছ খিনি থাকে ৰাইট এণ্ড আদাৰ ইনিচিয়েটিভছ ল'ব লাগিব লগতে আমি এজ ইণ্ডিভিজুৱেল উই শুড বি what more aware okay so these can be a recommendation okay then tar related amar eta prelims specific question hoy apnalage statement question to pohi answer amar comment section ot janabo right so aji amar topic egita asile important hoy from exam perspective okay so jodi kiba query thake amar comment section ot janabo I hope amar current affairs or analysis kini apnalogar karone significant hoise ar baki amar jibu series youtube or available ase you can go to it and it will help in your exam okay so thank you for watching thank you everyone